চিত্তজীৱন উপভোগ কৰালৈ স্বাগত জনাইছোঁ। মই ভাবোঁ যে তোমালোকৰ জীৱনৰ প্ৰতি থকা দৃষ্টিভংগী কেনেকৈ সলনি কৰিব পাৰি এই কথাখিনি আমি কৈ থকা সময়খিনি তোমালোকে নিশ্চয় তোমালোকৰ নিজৰ জীৱনত কিছুমান ভাল সকাৰাত্মক বদলিকৰণ দেখি আছা যিয়ে তোমালোকৰ আনন্দ বঢ়াই। আজি আমি এটা খুব গুৰুত্বপূৰ্ণ মনোভাৱৰ বিষয়ে ক'ব বিচাৰোঁ, কেনেকৈ এটা তুষ্ট মনোভাৱ পাব পাৰি। তুমি জানা, জীৱনটো হ'ল এটা যাত্ৰা, গন্তব্য স্থান নহয়। মই এখন কিতাপ লিখিছোঁ যাৰ শিৰোনামা হ'ল ইনজয়িং হুৱেৰ ইউ আৰ এট অন দ্য ৱে টু হুৱেৰ ইউ আৰ গোয়িং। আৰু মই সঁচাকৈ ভাবোঁ যে ই সকলো কৈছে। আমি সকলো বস্তু একেধৰণে নাপাব পাৰোঁ যিটো আমি এটা সময়ত যেনেকৈ পাব বিচাৰোঁ, আৰু আমাৰ জীৱনৰ সকলো বস্তু আমি ভবা ধৰণে আমাৰ জীৱনত নহ'বও পাৰে। কিন্তু আমি ধন্য আৰু তুষ্ট হোৱাৰ দৰকাৰ য'ত আমি আছোঁ, এইটো বিশ্বাসত যে ঈশ্বৰে আমি যি ঠাই গৈ পোৱা দৰকাৰ সেয়া গৈ পাবলৈ সহায় কৰিব। আৰু মই সঁচাকৈ বিশ্বাস কৰোঁ যে তোমালোকে আজিৰ অনুষ্ঠান উপভোগ কৰিবা। আজি মই এটা তুষ্ট মনোভাৱৰ বিষয়ে ক'ব বিচাৰোঁ, কিন্তু মই এইটো কৈ আৰম্ভ কৰিব বিচাৰোঁ যে সন্তুষ্টি মানে এইটো নুবুজায় যে বদলিকৰণটো চাবৰ বাবে তুমি তোমাৰ ভাগৰ কামখিনি নকৰিলেও হ'ব। ই এইটোৱে বুজায় যে বদলিকৰণটো চাবৰ বাবে তুমি ব্যৰ্থ হ'ব নালাগে যেতিয়া তুমি তোমাৰ ভাগৰখিনি কৰা। মই আনকি আমাৰ জাতিৰ বিষয়েও ভাবোঁ। মই ভাবোঁ বহুত মানুহে খঙত আছে, যিবোৰ হৈ আছে, কিন্তু তথাপিও সিহঁত সহিষ্ণু, সিহঁত এইটোৰ বাবে বলিয়া, সিহঁত এইটো ভাল নাপায়, সিহঁতৰ এইটোক লৈ এটা কামোৰণি আছে, সিহঁতে ইয়াৰ বিষয়ে অভিযোগ কৰে, কিন্তু তথাপিও সিহঁতে ইয়াক লৈ একো কাম কৰা নাই। মই বিশ্বাস কৰোঁ ঈশ্বৰে আমি যিটো কৰিব পাৰোঁ সেইটো কৰাটো বিচাৰে যিকোনো অৱস্থাতে। যিটো আমি কৰিব নোৱাৰোঁ সেইটো কৰিব চেষ্টা কৰিব নালাগে। তাত এটা অংশ আছে যিটো আমি কৰিব নোৱাৰোঁ আৰু কেৱল ঈশ্বৰেহে কৰিব পাৰে। আমি যদি আমাৰ ভাগৰখিনি কৰোঁ, ঈশ্বৰে তেওঁৰ ভাগৰখিনি কৰিবলৈ বিশ্বাসযোগ্য হ'ব। আৰু আমি যদি আমাৰ জাতিৰ বাবে প্ৰাৰ্থনা কৰোঁ, ঈশ্বৰে লৰচৰ কৰিব। আমি যদি ঈশ্বৰে কৰিবলৈ কোৱাখিনি কৰোঁ, তেওঁৰ ভাগৰখিনি কৰিব। কিন্তু আমি শোচনীয় আৰু দুখীয় বনালে, কাৰণ জাতিটোৰ কিছুমান সমস্যা আছে। সৎভাৱে ক'বলৈ হ'লে দেৱে এই কথাবোৰৰ ওপৰত ইমান অধ্যয়ন কৰিছে আৰু ইমান এইবোৰৰ বিষয়ে কৈছে যে কেতিয়াবা মই মাত্ৰ ভাবিছিলোঁ যেন টাৱেলখন দলিয়াই দিম আৰু পাহৰি যাম, আমাৰ ইমান খেলিমেলি আছিল। বছৰ মূৰত ঈশ্বৰে মোক দেখুৱালে যে আমি সকাৰাত্মক হৈ থাকিব লাগে আৰু আমি সুখী হৈ থাকিব লাগে, আনকি যদিও তাত এটা ডাঙৰ সমস্যা আছে। কিন্তু আমি ভাবিব নোৱাৰোঁ যেতিয়ালৈ মই ব্যক্তিগতভাৱে সুখী তেতিয়া ইয়াৰ বিৰুদ্ধে থিয় হ'বলৈ মোৰ কোনো দায়িত্ব নাই। সেয়ে আমি আমাৰ জীৱনটো উপভোগ কৰিব বিচাৰোঁ, কিন্তু যিবিলাক বদলিকৰণৰ দৰকাৰ সেইবোৰ কৰিবৰ বাবে সহিষ্ণু হ'ব নিবিচাৰোঁ। মই বাহিৰলৈ ওলাই যাবলৈ, মোৰ ভাগৰখিনি কৰিবলৈ গৈ আছোঁ আৰু সেই ব্যক্তিজনৰ বাবে ভোট দিবলৈ যে মই বিশ্বাস কৰোঁ যি এজন সৰ্বোত্তম নিৰ্বাচিত কৰ্মচাৰী হ'ব। কি হ'ব যদি সিহঁত নিৰ্বাচিত নহয়? বাৰু মই শোচনীয় আৰু অৱন্ত নহওঁ, মই তথাপিও সকাৰাত্মক হৈ থাকিম আৰু বিশ্বাস কৰোঁ যে ঈশ্বৰে কাম কৰিব। চোৱা, মই বিশ্বাস কৰোঁ যে এই পৃথিৱীত কি হৈ আছে সেয়া কোনো কথা নাই। আমি প্ৰত্যেকেই যদি আমাৰ ভাগৰখিনি কৰোঁ আৰু ঈশ্বৰে আমাৰ যত্ন ল'ব, কাৰণ আমাৰ বি চি চি আছোঁ। আমিন। মই ভাবোঁ ব্ৰাদাৰ কপলেণ্ডে এইখিনি কৈছিলে আৰু মই ভাবোঁ এইটো দোহৰাই থকাটো কামত দিব। তেওঁ কৈছিল যে তেওঁ সকলোকে এখন নিৰ্বাচনৰ বাবে ওলাই যাবলৈ আৰু ভোট দিবলৈ উৎসাহ দি আছিল আৰু তেওঁ অনুভৱ কৰিছিল যেন ঈশ্বৰে তেওঁক কোন নিৰ্বাচনত জিকিব তাক দেখুৱাইছিলে। আৰু সেইজন ব্যক্তি নাছিল যাৰ বাবে তেওঁ ভোট দিব গৈছিল। তেওঁ ভাবিছিল ভোট দিয়াৰ কি অৰ্থ আছে যদি তুমি মোক সময়ৰ আগতে দেখুৱা যে যাক মই ভোট দি আছোঁ তেওঁ নিজিকে। আৰু ঈশ্বৰে তেওঁৰ অন্তৰত কথা পাতিলে আৰু ক'লে, কাৰণ যদি তুমি যি শুদ্ধ তাক কৰা, তুমি তোমাৰ বি চি চি চা আৰু মই তোমাৰ জীৱনৰ শস্য চপাব পাৰোঁ। কিন্তু তুমি যদি একো নকৰা তেন্তে তুমি একো শস্য পাব নোৱাৰা। আমিন। মই মানুহক এইটো এটা বেলেগ পৰ্যায়ত শিকাওঁ, আনকি মোৰ পৰিয়ালতো। কিছুমান মানুহে কয়, বাৰু মোৰ পৰিয়ালত মই একমাত্ৰ এজন যিজন বিশ্বাসী আৰু তেন্তে তুমিয়েই একমাত্ৰ এজন যি আশীৰ্বাদ পাবা। মোৰ পৰিয়ালত মই একমাত্ৰ এজন যিজনে শুদ্ধ কৰে, বাৰু তুমি একমাত্ৰ এজন যি শস্য চপাবা। আমি এনেকৈ কিয় ভাবোঁ যে আমি শুদ্ধ কাম কৰা বন্ধ কৰিব লাগে কাৰণ অন্য কোনো একো কৰা নাই? আনকি যদিও তুমি একমাত্ৰ এজন ব্যক্তি হোৱা যি বাহিৰলৈ ওলাই যোৱা আৰু এটা শুদ্ধ ভোট বাছনি কৰা, তুমি তথাপিও তোমাৰ ভোট বাছনি কৰাটো দৰকাৰ, কাৰণ এইটো কৰাটো শুদ্ধ আৰু এইটো খ্ৰীষ্টিয়ান হিচাপে তোমাৰ কৰ্তব্য, আমেৰিকান হিচাপে তোমাৰ কৰ্তব্য, স্বদেশপ্ৰেমী হিচাপে তোমাৰ কৰ্তব্য। যেতিয়া আজি মই তুষ্ট হোৱাৰ বিষয়ে কওঁ, অনুগ্ৰহ কৰি বুজা। মইতো বুজোৱা নাই যে তুমি মাত্ৰ সহিষ্ণুতাৰ পিছফালে বহা আৰু মাত্ৰ ঈশ্বৰক প্ৰশংসা কৰা। মই ভ্ৰুকেপে নকৰোঁ কি হৈ আছে? মই মাত্ৰ এজন সুখী সৰুকেই চেৰা চেৰা তুষ্ট ব্যক্তি। আমি যিটো কৰা দৰকাৰ সেইটো কৰিবলৈ গৈ আছোঁ, কিন্তু ঈশ্বৰে বদলিকৰণ কৰি থকা সময়ত আমি সন্তুষ্ট হৈ থাকিব লাগে। আমি জীৱনটো উপভোগ কৰিব লাগে যিটো তেওঁ আমাক দিছে। আমি যলৈ গৈ আছোঁ সেই যাত্ৰাটোত থাকোঁতে আমি য'ত আছোঁ সেইটো কেনেকৈ উপভোগ কৰিব লাগে তাক শিকাটো দৰকাৰ। ফিলিপিয়া 4:11 ধৰ্ম প্ৰচাৰক পলে দিয়া এটা অপূৰ্ব উক্তি। মই নিশ্চিতভাৱে সুখী যি তেওঁ কৈছিলে। মই এইটো শিকিলোঁ, বাৰু মই ফিলিপিয়াত হেৰাই গৈছোঁ,
সেয়া চোৱা। মই কেনেকৈ তুষ্ট হৈ থাকিবলৈকে শিকিলোঁ। তাৰপাছত বিস্তাৰিত বাইবেলে তোমাক সন্তুষ্টি মানে কি তাক কয়। যদি তোমাৰ সন্মুখত এখন বিস্তাৰিত বাইবেল নাই, এইটো শুনা। সন্তুষ্ট হোৱা মানে হ'ল এনেকুৱা এটা ঠাইত সন্তুষ্ট হোৱা য'ত তুমি বিৰক্ত আৰু ব্যাকুল নহয়। ইমান সন্তুষ্ট নহয় মানে তুমি এটা পৰিৱৰ্তন নিবিচাৰা। ইমান সন্তুষ্ট নহয় মানে তুমি এটা উন্নতি নিবিচাৰা। কিন্তু এটা মাত্ৰালৈ সন্তুষ্ট মানে যে তুমি যি পালা সেয়া তুমি উপভোগ কৰিব পাৰা। তেতিয়া তুমি তোমাৰ সপোনবোৰ সফল হোৱাৰ পথত থাকা আৰু মই বহুতো অসন্তুষ্টি আৰু অপ্ৰীতিকৰ অভিজ্ঞতা পাইছিলোঁ কাৰণ মোৰ মণ্ডলীত এটা ডাঙৰ সপোন আছিলে। মোৰ অন্তৰত এটা ডাঙৰ দৃষ্টি আৰু এটা ডাঙৰ সপোন আছিলে, তোমালোকৰ বহুতে জীৱনত বিচৰা সপোনবোৰৰ দৰে। মই নাজানা আটাইতকৈ দুখৰ কথা এইটো আছিল যে সৰু আৰম্ভণিৰ সেই দিনবোৰ কেনেকৈ উপভোগ কৰিব লাগে। আৰু তুমি জানা বাইবেলে কয় সৰু আৰম্ভণিৰ দিনবোৰ অৱজ্ঞা নকৰিবা। মই যলৈ গৈ আছিলোঁ সেই পথটোত থকাৰ সময়ত সেয়া উপভোগ কৰাটো দৰকাৰ আছিলে। বাৰু অৱশেষত মই মোৰ বস্তুবোৰৰ বিষয়ে যেনেদৰে সপোন দেখিছিলোঁ তেনেকৈ পৰিপূৰ্ণ হ'ল। কিন্তু যেতিয়া মই পিছলৈ চাওঁ আৰু সৎভাৱে মই অনুভৱ কৰোঁ যেন মই বহুত বছৰ অসুখী, বিৰক্ত, নৈৰাশ্য আৰু শোচনীয় হৈ নষ্ট কৰিছিলোঁ কাৰণ মই এতিয়াও গৈ পোৱা নাছিলোঁ। এতিয়া মই এটা উক্তি দিবলৈ গৈ আছোঁ। শুনা, জীৱনটো হ'ল এটা যাত্ৰাৰ বিষয়ে। এইটো এটা গন্তব্যস্থানৰ বিষয়ে নহয়, জীৱনটো হ'ল এটা যাত্ৰাৰ বিষয়ে। আৰু মই কি ক'ব গৈ আছোঁ তাক শুনা। আধ্যাত্মিক প্ৰাপ্তবয়স্কতা হ'ল কেনেকৈ যাত্ৰাটো কৰিবা তাৰ বিষয়ে। আমি য'ত থাকিব বিচাৰোঁ তালৈ গৈ থকা পথটোত আমি কেনেকৈ ব্যৱহাৰ কৰোঁ তাত আমি আমাৰ পৰিপক্কতা দেখুৱাওঁ। যিকোনো তুমি বিচৰা সকলোবোৰ পোৱা অন্তিম অৱস্থাটো উপভোগ কৰিবলৈ তুমি খ্ৰীষ্টিয়ান হ'ব নালাগে। যিকোনোৱে সেয়া কৰিব পাৰে। যিকোনোৱে উঠি সাৰ পাব পাৰে আৰু দি দিয়া যিকোনো দিনত সুখী হ'ব পাৰে যেতিয়া সিহঁতে বিচৰা সকলোবোৰ পায়। সন্মতনে? তোমাক তাৰ বাবে এটা পবিত্ৰ আত্মাৰ দৰকাৰ নাই। কিন্তু ঈশ্বৰে জানিছিল যে তেওঁক এজন মানুহৰ দৰকাৰ যিয়ে পৃথিৱীৰ মাজত জীয়াব পাৰে আৰু সিহঁতৰ কৰ্ম আৰু সিহঁতৰ মনোভাৱ আৰু সিহঁতৰ ব্যৱহাৰৰ দ্বাৰা সিহঁত এটা জীৱিত সাক্ষী হ'ব পাৰে আৰু এটা জীৱিত সাক্ষী প্ৰমাণ হ'ব পাৰে। এনেকুৱা কিছুমান ঘটনাৰ মাজত যিবোৰ ইমান মহান নাছিল, ঈশ্বৰে ক্ষমতাৰ এটা জীৱিত সাক্ষী প্ৰমাণে এজন মানুহক ঈশ্বৰত সুখী কৰি ৰাখে। আমিন। আমি পৃথিৱীখনক ভাল লগাই থকা নাই যদি আমাৰ মাত্ৰ এটা বাম্পাৰ ষ্টিকাৰ থাকে আৰু অন্য মানুহৰ নিচিনাকৈ কাম কৰোঁ। তোমাৰ চাকৰিটোত তুমি কিমান ক্ষমতাশালী হ'ব পাৰিবা যদি তুমি তাত তললৈ সৰি পৰাৰ ভয় থকা স্বত্বেও সুখী হৈ থাকিব পাৰা। যদি তুমি সেইজন হয় তেতিয়া তুমি পাবলগীয়া পদোন্নতিটো কোনোবা এজনে বেলেগে পালে আৰু তুমি তথাপিও সুস্থিৰ হৈ আছা কাৰণ তোমাৰ ঈশ্বৰৰ ওপৰত বিশ্বাস আছে। আমি ঈশ্বৰক বিশ্বাস কৰোঁ বুলি কোৱাৰ কি মানে আছে যদি প্ৰত্যেকবাৰে কথাবোৰ আমি বিচৰা ধৰণে নহয়। আমি মাত্ৰ অৰক্ষিত ব্যক্তিৰ দৰে ব্যৱহাৰ কৰোঁ নেকি? পলে কৈছিলে মই তুষ্ট হৈ কেনেকৈ থাকিব লাগে তাক শিকিলোঁ, মই এয়া শিকিলোঁ। তেওঁ এয়া কেনেকৈ শিকিলে এইটো বিচাৰি উলিয়ালে যে অসন্তুষ্ট হৈ থাকিলে একো ভাল নহয়। মই ভাবোঁ কেতিয়াবা বস্তুবোৰ শিকিব পৰা এটা ৰাস্তা হ'ল যে মাত্ৰ ভুলকৈ কামটো বাৰে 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 কৰি থাকা যেতিয়ালৈ তুমি শেষ পৰ্যায় নোপোৱা। এইটোৱে কাম কৰা নাই। আমিন। মই সততাৰে এয়া নাভাবোঁ যে তুমি বহুতো নতুন বিশ্বাসীসকলক ল'ব পাৰিবা, সিহঁতক বহাব পাৰিবা আৰু সিহঁতক মাত্ৰ তুমি যি শিকিলা তাক কৈ সিহঁতে যি অৱস্থাৰ মাজে পাৰ হৈছে সেইবোৰৰ পৰা উদ্ধাৰ পাবলৈ সহায় কৰিব পাৰিবা। এইটো এনেকুৱা যেন আমি মাত্ৰ এইটো নাপাওঁ যেতিয়ালৈ ই কঠিন হয় নহয়। আমিন। মই মোৰ ডাঙৰ ছোৱালীজনীৰ লগত কথা পাতি আছিলোঁ কেইদিনমানৰ আগত আৰু মই সকলোবোৰ সম্পূৰ্ণভাৱে ক'ব নোৱাৰিম। কিন্তু তাইৰ ব্যক্তিগত এটা বিশেষ বস্তু আছিলে বাৰু মই নাভাবোঁ যে মই যদি তোমালোকক এয়া কওঁ তাই এয়া বেয়া পাব। তাইৰ বহুত কিছুমান বস্তুৰ ওপৰত বহুত ধৰণৰ বিবেচনা আছিল যিবোৰে তাই কেতিয়াও চিন্তা কৰা নাছিলে আৰু এইবিলাকে তাইক মাত্ৰ বহুতো নৈৰাশ্য, বহুতো ব্যৰ্থতা আৰু বহুতো কষ্ট দিছিলে। যোৱা কেইবছৰমানৰ ভিতৰত ঈশ্বৰে হঠাতে তাইৰ লগত কিবা এটা কৰিলে আৰু তাই খুব বেছি শান্ত আৰু খুব বেছি সুস্থিৰ হ'ল আৰু কথাবোৰ কেতিয়াবা ওলাই পৰিব আৰু তাই মাত্ৰ ক'ব একো মতামত নাই। মানে তাই তাইতকৈ ধৰি আছে, মই মাত্ৰ সুখী হ'লোঁ, মই তাইক চাই চাই শিকি আছোঁ।
সেয়ে মই বেলেগ দিনাখন তাইক সুধিলোঁ, তোমাৰ ঈশ্বৰৰ লগত খোজ কাঢ়োঁতে কি হ'ল যিয়ে ইমান পৰিৱৰ্তন আনিলে তোমাৰ জীৱনত? কাৰণ মই ক'ব পাৰোঁ ই এটা স্থায়ী পৰিৱৰ্তন। এইটো মাত্ৰ এয়া নহয় যে যিটো তাই কেইদিনমানৰ কাৰণে কৰিছিল, কাৰণ তাই সঁচাকৈ খুব কষ্টেৰে চেষ্টা কৰিছিলে, মানে কিবা এটা সলনি হ'ল। তাই এটা আচৰিত কথা ক'লে। তাই ক'লে, তুমি জানা কি, মই জনা নাছিলোঁ যে সকলোবোৰ এটা চমৎকাৰ আছিলে। মই ভাবোঁ মই অৱশেষত মাত্ৰ বুজি পালোঁ যে মই কি কৰি আছোঁ। মই একেবোৰ বস্তু বাৰে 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 কৰি আছোঁ, আৰু মই কাকো মোৰ মতামতেৰে সলনি কৰা নাই। মই মাত্ৰ মোৰ সম্বন্ধবোৰত সমস্যাৰ সৃষ্টি কৰি আছোঁ। অনবৰতে মই ব্যৰ্থ হৈ আছোঁ, কেৱল মাত্ৰ মই নিজকে বিৰক্তিকৰ কৰি আছোঁ, আৰু ই একো ভাল একেবাৰে কৰি থকা নাই। তাই কৈছিল, মই অৱশেষত বুজিলোঁ যে সকলোৰে নিজৰ এটা পচন্দ আছে। যদি ইয়াত থকা এজন মানুহৰ বেয়া মনোভাৱ আছে, তেন্তে সিহঁতৰ বেয়া মনোভাৱ সলনি কৰিবৰ চেষ্টা কৰাটো মোৰ কাম নহয়। যদি সিহঁতে এটা বেয়া মনোভাৱ ৰাখিবৰ বাবে মনতে ঠিক কৰিছে, তেন্তে সিহঁতে যি কৰিবলৈ বাছনি কৰিছে তাৰ পৰাই ফল পাব। কিন্তু চোৱা, কেতিয়াবা আৰু মই বহুত এনেধৰণৰ এটা সঁচা কথা হিচাপে মই অলপতে মোৰ এজন বন্ধুৰ সৈতে কথা পাতিছিলোঁ, যি এজন ডাক্তৰ, ডক্টৰ কলবাৰ্ট। তেওঁ আমাৰ আলোচনীত প্ৰায় লিখে আৰু তেওঁ স্বাস্থ্যৰ ওপৰত বহুতো কাম কৰে। মই তেওঁৰ লগত চাপ সম্বন্ধীয় কিছুমান বেলেগ কথা পাতি আছিলোঁ, আৰু এখন নতুন কিতাপৰ বিষয়ে যিখন তেওঁ লিখি আছে, আৰু কিছুমান প্ৰবন্ধৰ বিষয়ে যিবোৰ তেওঁ আমাৰ আলোচনীৰ বাবে প্ৰস্তুত কৰিছে। তেওঁ কৈছিলে, মোক তোমাক কেইটামান প্ৰশ্ন সুধিব দিয়া মাত্ৰ এইটো চাবৰ বাবে যে তুমি ক'ত থিয় হৈছা। জয়েস, তুমি বিশ্বাস কৰানে যে সকলো মানুহ অনবৰতে যিটো শুদ্ধ কৰিছে সেইটো কৰা উচিত? আৰু মই ক'লোঁ, হয়। তেওঁ ক'লে, এইটো এটা বিশ্বাস যিয়ে তোমাক নিৰাশ কৰে, কাৰণ এইটো কেতিয়াও নঘটে, আৰু এইটো সঁচা। কিন্তু চোৱা, মই ইমান বেছিকৈ মানুহে শুদ্ধ কাম কৰাটো বিচাৰোঁ, মাত্ৰ যিটো শুদ্ধ সেয়াই কৰা। মই আনকি সকলো সময়তে যি শুদ্ধ তাক নকৰোঁ। এইটো আচৰিত যে কেনেকৈ আমি নিজে নকৰা কামবোৰ বেলেগে কৰাটো আশা কৰোঁ। মই সদায় কওঁ যে আমি নিজকে গোলাপী ৰঙৰ কাছেৰে চাওঁ আৰু বেলেগ সকলোকে আটচ কাছেৰে চাওঁ। যেতিয়া মই এইটো কৰোঁ, তাত কোনো অজুহাত নাই, আৰু সঁচাকৈয়ে যেতিয়া মই এইটো কৰোঁ, তাত একেবাৰে কোনো ধৰণৰ অজুহাত নাই। সেয়ে মোৰ ছোৱালী মাত্ৰ ক'লে, মই অৱশেষত বুজি পালোঁ যে যদি তুমি যি শুদ্ধ তাক নকৰা, বা মই যি ভাবোঁ যদি সেয়া শুদ্ধ, এইটো সঁচাকৈ মোৰ সমস্যা নহয়, এইটো তোমাৰ সমস্যা। যদি তুমি শুদ্ধ বাছনি নকৰা, তুমিয়ে সেইজন যিয়ে ভুল ফলাফল পাবা। সেয়ে কিয় মই মোৰ জীৱনটো নিজকে শোচনীয় কৰি আৰু তোমাক শুদ্ধ কৰিবলৈ চেষ্টা কৰি কটাওঁ? আৰু চোৱা, সেয়া আচলতে ছয়তানে বিচাৰে। অ' ভাইসকল আৰু ভনীসকল, আজি মোক শুনা, এইটো আচলতে ছয়তানে বিচাৰে। সি আমাক সকলোকে বেলেগৰ কথাত ব্যস্ত হৈ থকাটো বিচাৰে, য'ত আমি একো কৰিব নোৱাৰোঁ। আজি কোনোবা ঘৰত আছেনে? সেয়ে আমি আমাৰ কথাবোৰত কেতিয়াও মনোযোগ নিদিওঁ যিটো ঈশ্বৰে আমাৰ লগত কৰিবৰ চেষ্টা কৰি আছে। আৰু যদি আমি ঈশ্বৰে আমাক যি কৈ আছে তাত গুৰুত্ব দিওঁ আৰু পবিত্ৰ আত্মাক আমাৰ মাজত কাম কৰিব দিওঁ, তেন্তে আমি আমাৰ মাজত কিছুমান ভাল পৰিৱৰ্তন আনিব পাৰিম। কিন্তু তাৰ বদলি আমি বেলেগে কি কৰি আছে এইটো বিচৰাত বেছি ব্যস্ত হৈ থাকোঁ। কম অন নাও, মই ভাল বক্তৃতা দিছোঁ। আমি সেই অৱশেষত তাই শিকিলে কেনেকৈ এইটো ক্ষেত্ৰত সন্তুষ্ট হ'ব পাৰি, কাৰণ তাই এইটো বহুদিন ধৰি ভুলকৈ কৰি আছিলে। আৰু তাই অৱশেষত পৰীক্ষা কৰিলে যে তাই কি কৰি আছিলে, আৰু সঁচাকৈয়ে এনেদৰে ভাবিছে, তুমি জানা কি, ই একেবাৰে কেতিয়াও কাম নকৰে। আজি ইয়াত থকা কোনোবাই ইমান স্মাৰ্ট হ'ব পাৰিলেহেঁতেননে? আমি মই মোৰ আৰু দেৱৰ বিয়াৰ আৰম্ভণিৰ বছৰকেইটাত তেওঁ খেলা ধূলাৰ পৰা মনটো আঁতৰাব চেষ্টা কৰিবৰ বাবে বছৰ বছৰ খৰচ কৰিলোঁ। তুমি জানা কিয়? কাৰণ মই এয়া ভাল নাপাইছিলোঁ। আমি কেতিয়াও কোনো এইটো ভাল পোৱাটো নিবিচাৰোঁ যিটো আমি ভাল নাপাওঁ। আমি আনকি এইটো বুজি নাপাওঁ, সিহঁতে আমি বেয়া পোৱা বস্তুটো কেনেকৈ ভাল পাব পাৰে, তুমি এইটো কেনেকৈ ভাল পাব পাৰা, তুমি কিয় প্ৰত্যেক শনিবাৰে এই সেউজীয়া ঘাঁহনিৰ ওপৰত সেই সৰু বগা বলটো পিছে পিছে ঘূৰি ফুৰা, 5 ঘণ্টা খৰচ কৰা। মই তেওঁ সলনি কৰিবৰ চেষ্টা কৰি আছিলোঁ আৰু এইটো নকৰাকৈ থকাটো বিচাৰিছিলোঁ। মোৰ খং উঠিছিলে আৰু মই মুখ উফন্দাই আছিলোঁ। মই অভিমান কৰোঁ আৰু মই কথা নকওঁ। তুমি জানা, আজি ৰাতিপুৱা মোক তোমাৰ সহায় নালাগে। ধন্যবাদ। দে বাৰু, মই ইমান দিনৰ পৰা বিয়া হৈ আছোঁ, ই প্ৰায় 38 বছৰ এতিয়া।
মাত্ৰ ঈশ্বৰক প্ৰশংসা কৰোঁ। কিন্তু মই তোমালোকক কিবা এটা কওঁ, মই আজিলৈকে বিবাহিত হৈ থকাৰ একমাত্ৰ কাৰণ এইটোৱে যে কাৰণ অৱশেষত আমি এইটো ক্ষেত্ৰত আহিলোঁ যে য'ত আমি দুয়োকে গ্ৰহণ কৰিলোঁ। ঈশ্বৰে তোমাক এই মানুহজনৰ লগত, যাৰ লগত তুমি আছা, এইকাৰণে লগ লগোৱা নাছিল যে তুমি সিহঁতক কুমাৰৰ চাকত লগাই দিবা আৰু জীৱনৰ প্ৰত্যেক দিন সিহঁতৰ ওপৰত কাম কৰিবা। বিশ্বাস কৰা বা নকৰা, সিহঁতৰ ব্যক্তিত্বত কিবা এটা আছে যিটো তোমাৰ দৰকাৰ। আৰু এইটো আচৰিত যে সঁচা বস্তুবোৰ যিয়ে আমাক বেলেগ মানুহৰ প্ৰতি আকৰ্ষিত কৰে, যেতিয়াই আমি সিহঁতৰ লগত এটা সম্বন্ধত সোমাই পৰোঁ, আমি সিহঁতে সিহঁতৰ মতে হোৱাটো নিবিচাৰোঁ আৰু আমাৰ দৰে হোৱাটো বিচাৰোঁ। আজি ৰাতিপুৱাই মোক কোনোবাই কৈ আছিল, সেয়া কোন আছিল মই পাহৰিলোঁ, পিছফালৰ কোঠাত থকা কোনোবা, মই ভাবোঁ এয়া তুমি আছিলা, ৰবাৰ্টা মোক সুধিছিলা। মই কেতিয়াবা এই পুৰণা হিচকক চিনেমাখন চাইছোঁনে, য'ত এই চিনেমাখনত হঠাতে পৃথিৱীৰ সকলো মানুহবোৰ তাৰ নিচিনা হৈ গৈছিল, কি যে দুঃস্বপ্ন। সেইটোৰ বিষয়ে ভাবা। আমাৰ বহুতে আনকি নিজকে ভাল নাপায়, অকলশৰীয়া হ'বলৈ দিওঁ। তাই মাত্ৰ শিকিলে আৰু এই কাম নকৰে। মই দেৱক সলনি কৰিবৰ চেষ্টা কৰাৰ পৰা শিকিলোঁ। যেতিয়া মই এদিন কোঠাটোলৈ গ'লোঁ আৰু মই তেওঁক দেখিলোঁ, আৰু মই মিছা কোৱা নাই, মই তেওঁক একে সময়তে ফুটবল চাই থকা, বেছবল শুনি থকা আৰু গল্ফ ক্লাবছবোৰ চাফা কৰি থকা দেখিছিলোঁ। মই ভাবিছিলোঁ, তুমি জানা কি, মই যি কৰি আছোঁ সি কাম কৰা নাই। ঈশ্বৰৰ বাহিৰে আৰু কোনেও তেওঁক খেলৰ পৰা আঁতৰাই ৰাখিব নোৱাৰে। ঈশ্বৰে সম্ভৱতঃ ভ্ৰক্ষেপ একেবাৰেই নকৰে। মই নাজানো, দেৱে সম্ভৱতঃ স্বৰ্গত থকা গল্ফ কোৰ্চখনৰ ৰাজ্যত থাকিব। মই খোজা একমাত্ৰ বস্তুটো আছিল, যেতিয়া মই স্বৰ্গলৈ যাম, মই যাতে ৰথখন চলাব পাৰোঁ আৰু দেৱে মোৰ সৈতে আৰোহণ কৰিব লাগিব। মই কাশীতহে ৰখিব পাৰোঁ। মই তেওঁক তেওঁৰ জীৱনৰ আৰোহণৰ বাবে লৈ যাম, কাৰণ তেওঁ তীব্ৰ গাড়ী ভাল পায় আৰু মই এই 64 বয়সত শান্তি ভাল পাওঁ, আৰু তেওঁৰ এই চুপ ডাপ গাড়ীখন আছে যিখন তেওঁ ফ্লোৰবোৰ্ডত চলাই ভাল পায়। মই সদায় এনেকুৱা, ডেভ তুমি এইখন ৰখাবানে, আৰু বাৰু মই ট্ৰেফিকৰ মাজত তাৰ পৰা ওলাই আহিবৰ বাবে এইটো কৰিবলগীয়া হৈছিলে, তোমাৰ বয়সৰ মতে কাম কৰা। হে, মই মাত্ৰ বিশ্বাস কৰোঁ যে যেতিয়া মই স্বৰ্গত যাম, মই চলাব লাগিব আৰু তেওঁ আৰোহণ কৰিব লাগিব। যিয়ে হওক, ঈশ্বৰৰ গুণ গোৱা, পথত উভতি আহা। পলে কৈছিলে মই শিকিলোঁ। আজি কোনোবাই কিবা শিকিলেনে? আৰু কিছুমান পথ তুমি পৰীক্ষা কৰিছানে, যে তুমি বস্তুবোৰ বাৰে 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 কৰি আছা, আৰু ই যদি কাম কৰা নাই 10 বছৰ ধৰি, হয়তো ই আৰু কেতিয়াও নকৰে। কোনোবাই মোক এতিয়া যোগাযোগ কৰিব পাৰিছানে? ঠিক আছে, ব'লা অলপ স্মাৰ্ট হওঁ, যদি ই কাম কৰা নহয় তেতিয়াহ'লে ইয়াক কৰি থাকিব নালাগে। পলে কৈছিলে কেনেকৈ তুষ্ট হৈ থাকিব লাগে, মই সেয়া শিকিলোঁ। য'ত মই বিৰক্ত নহয় সেই ঠাইত সন্তুষ্ট হোৱা, মই যি অৱস্থাতে নাথাকোঁ কিয়, সেই সন্তুষ্টি ক'ৰ পৰা আহিছিলে, ইয়াৰ কোনো মানে নাই। ঈশ্বৰক বিশ্বাস কৰা, আমি কওঁ আমি ঈশ্বৰক বিশ্বাস কৰোঁ আৰু তাৰপাছত আমি নিৰাশ হওঁ সকলোবোৰ বস্তুৰ বাবে যিবোৰ আমি বিচৰাৰ ধৰণে নহয়। আমি কওঁ আমি ঈশ্বৰক বিশ্বাস কৰোঁ আৰু তাৰপিছত আমি অধৈৰ্য হওঁ যদি কিবা এটা বস্তু ভবাতকৈ বেছি সময় লয়। বাৰু, তেন্তে আমি আমাৰ কামেৰে দেখুওৱা দৰকাৰ যে আমি ঈশ্বৰক বিশ্বাস কৰোঁ, কেৱল মাত্ৰ শব্দেৰেই নহয়, যেতিয়া তেতিয়া আমাৰ কামে সম্পূৰ্ণ বিপৰীত দেখায়। সন্তুষ্ট হোৱা মানে এইটো নুবুজায় যে আমি কেতিয়াও পৰিৱৰ্তন বা উন্নতি চাব নিবিচাৰোঁ, কিন্তু ই বুজায় যে আমাৰ এতিয়া যি আছে তাক লৈ সুখী হ'বলৈ বাদ দিব লাগে। এতিয়াই আমিন, বহুত মানুহ সদায় সুখী হ'বলৈ গৈ আছে, কেতিয়া মই সুখী হ'ম, যেতিয়া এইটো শুকুৰবাৰে হ'ব, মই সুখী হ'ম যেতিয়া বন্ধৰ দিন আহিব, মই সুখী হ'ম যেতিয়া ল'ৰা ছোৱালীবোৰ আকৌ স্কুললৈ যাব, মই সুখী হ'ম যেতিয়া ল'ৰা ছোৱালীবোৰ স্কুলৰ পৰা ওলাব, মই সুখী হ'ম যেতিয়া ল'ৰা ছোৱালীবোৰ কলেজৰ পৰা ওলাব, মই সুখী হ'ম যেতিয়া ল'ৰা ছোৱালীবোৰে ঘৰ এৰিব, মই সুখী হ'ম যেতিয়া ল'ৰা ছোৱালীবোৰে মোক চাব আহিব, মই সুখী হ'ম যেতিয়া মোৰ ঘৰটো চাফা হৈ থাকিব। বাৰু তুমি জানা নেকি, সেই মুহূৰ্তত যেতিয়া এইটো চাফা হৈ থাকে মানে
মৰমৰ প্ৰভু, যদি সেইটোৱে একমাত্ৰ সময় হয় যেতিয়া তুমি সুখী হ'ব পাৰা, সেয়া হ'ল যেতিয়া এইটো চাফা হয়। মাত্ৰ জীৱনৰ সেই সকলো সময়ৰ বিষয়ে ভাবা যেতিয়া তুমি অসুখী হোৱা। এইটো এটা যাত্ৰাৰ বিষয়ে। লেতেৰাবোৰ ভাল পাবলৈ শিকা। আমি অ' বাৰু, তোমালোকৰ দুজনমানে পালা। মই তোমালোকে মোৰ লগত উপদেশকত থকা কেইটামান ধৰ্মৱনী চোৱাটো বিচাৰোঁ। উপদেশক 2:24লৈ যোৱা। মই ভাবোঁ মই নিজকে সুস্পষ্ট কৰি আছোঁ। মই মানুহে জীৱনটো উপভোগ কৰাটো বিচাৰোঁ। মই জীৱনটো উপভোগ কৰিব বিচাৰোঁ। জীৱনটো কেনেকৈ উপভোগ কৰিব লাগে সেইটো জানিবলৈ প্ৰায় 12 বছৰ আগতে মোৰ এটা উৎকণ্ঠা আছিলে। এইবোৰ এনেকুৱা এটা বস্তু যিবোৰ মই কঠিনতাৰে পাৰ হৈছিলোঁ। মই তোমালোকক কিছুমান যন্ত্ৰণাৰ পৰা মুক্তি দিবলৈ চেষ্টা কৰিছোঁ যিটোৰ বিষয়ে তুমি একো কৰিব নোৱাৰা। কনিষ্ঠ পবিত্ৰ আত্মা হ'বলৈ বন্ধ কৰা। যাত্ৰাটো উপভোগ কৰা। সন্তুষ্ট হোৱা মানে এয়া নুবুজায় যে আমি কেতিয়াও পৰিৱৰ্তন নিবিচাৰোঁ। ই এয়াই বুজায় যে বৰ্তমান আমাৰ লগত যি আছে তাক লৈ আমি সুখী হৈ থকাটো দৰকাৰ। আমি আমাৰ যাত্ৰাটো উপভোগ কৰিব লাগে। আজি আমি বহুত বস্তুত খটুৱাওঁ আৰু বহুত বস্তুত টকা পইচা খৰচ কৰোঁ। আমি সঁচাই ঈশ্বৰৰ বাণীত আমাৰ সময় আৰু টকা পইচা খৰচ কৰিব লাগে। তুমি পোৱা প্ৰত্যেকটো সুবিধাৰে শব্দবোৰ শুনা আৰু বাণীবোৰ পঢ়া। ই সঁচাই তোমাৰ জীৱন সলনি কৰিব। ঈশ্বৰে তোমাৰ আশীৰ্বাদ দিয়ক। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।